Claro. আৰু দাঙি দিওঁ নালাই দাঙি উঠাই পেলাই দিওঁ পানীর বোতল তো আনছো এক বোতল পানি পকাত লড়ো বন বেশি পড়ে ये किंग कोबरा से ज्यादा डेंजर है, ये पेची डेंजर है। এনেকে এরুয়েশন আছে নাই চাইছে নাই পুখুরী আছে পুখুরী আছে নাকি পুখুরী দিম বাস ওগল বল ওগল করে স্যার ওগল এটা হল স্পিড এই সাপ নেই কোন বলা যায় না এত কেন না 15 কি কই লেছে বল যা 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 আই এম সাকসেস গেট সাকসেস মোক বাইদেউ এটা ফোন কৰিছিলে আৰু বাইদেউ কোনে দেখিছিলে কওক আমাৰ এই কাম কৰা ল'ৰাই দেখিছে আছে তাই মোৰ ভাগিনে আপোনাক ফোন কৰি মাতিলে ক'লে যে আছে আপোনাক চিনি পায় এইটো ফোন কৰি আপোনাক মাতিলে ৰেস্কিউ কৰিব কাৰণে এইটো শাওন মাহ আমি হিন্দু মানুহ হাঁহ বচাব লাগে আমি সেইকাৰণে আপোনাক মাতি আপুনি ইমান ডাঙৰ সহায় কৰিলে আপোনাক ভাবিছিলে নি বাচিব বুলি নাই ভাবা নাই ইট ইজ মিৰিকল এইটো কষ্ট হৈছে টাইম লাগিছে কিন্তু লাহে বহুত ভাল আমি লাহে লাহে কেনেকৈ তাক বচাই পুখুৰীত গুচি গ'লে পুখুৰী পাখি লাহেকৈ উঠিব ক'ৰবাত তাৰ পূৰা বডিটো হালকা কৰি দিলোঁ ৱেটটো আছিলে চব আলকতা লাগি আছিলে না বেটিমিনটো লাগি আছিলে কাৰণে ধৰিছিলে কিন্তু এই জবকে বাচি গ'ল চিন্তা কৰিব নালাগে আপোনালোকক মই ধন্যবাদ দিছোঁ যে আপোনালোকে দেখাৰ লগে লগে মোক ফোন কৰিছে হয়